এইবিলাক হঠকাৰী সিদ্ধান্ত চৰকাৰে যিবিলাক কাৰ্য কৰি আছে শিক্ষা নীতিৰ ক্ষেত্ৰত তেখেতসকলে নিজেই বোধহয় সন্তুষ্ট হয়নে নহয় মোৰ সন্দেহ আছে। গতিকে আমি অসমৰ শিক্ষামন্ত্ৰীৰ লগতো আলোচনা কৰিছোঁ, আমি প্ৰমোদ বড়োৰ লগতো আলোচনা কৰিছোঁ। এইখন এখন অসম প্ৰদেশ য'ত বিভিন্ন জাতি জনগোষ্ঠী ভাষা সম্প্ৰদায় একত্ৰিত হৈ আছে, গতিকে দহঘৰ যদি বড়ো মানুহ আছে, পাঁচঘৰ আমাৰ অবড়ো মানুহ আছে। গতিকে কাৰোবাক কোলাত লৈ কাৰোবাক বোকাত থোৱাৰ যদি পোষকতা কৰে, গতিকে এই আকৌ পুনৰ এটা অশান্ত জৰ্জৰ পৰিস্থিতি সৃষ্টি কৰাৰ নিচিনা হ'ব। গতিকে সেইটো কেতিয়াও হ'ব নালাগে। আমি তেখেতসকলৰ লগত আলোচনা কৰিছিলোঁ, প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগত, তেখেতে সুন্দৰ আশ্বাস আমাক দিছিলে তেতিয়া যে সকলো কথা এক আলোচনাৰ মাধ্যমেৰে হ'ব। গতিকে আমি ৰাইজ সঁচাক হ'ব লাগিব, আৰু সেইকাৰণে মই আমি কৈছোঁৱেই আগতে যে আমাৰ কাৰ্যই হ'ব যে আস্থা বিশ্বাসৰ ভিত্তি কৰা। যদি আস্থা বিশ্বাস যদি নাথাকে তেতিয়াহ'লে সমাজত আউল লাগিব, সমাজত অশান্তি বাঢ়িব। গতিকে এই কাৰ্যবিলাক হ'ব নোৱাৰে, আৰু অসম সাহিত্য বা এনেকুৱা ধৰণৰ কাৰ্যৰ সদায় বিৰোধিতা কৰি যাব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৰ।